নিজৰ ঐকান্তিক প্ৰচেষ্টা আৰু কঠোৰ সাধনাৰ বলত ধাপে ধাপে আগুৱাইছে অসম গৌৰৱ ৰীমা দাস। ৰীমা দাসৰ ছবি ভিলেজ ৰকষ্টাৰ্ছে সফলতাৰ চূড়ান্ত শিখৰ আৰোহণ কৰিবলৈ সক্ষম হোৱাৰ সময়তে এইবাৰ আহিছে আৰু এটা ভাল খবৰ। এইবাৰ ৰীমা দাসৰ ছবি বুলবুল কেন সিঙে আজুৰি আনিলে মামি মুম্বাই ফিল্ম ফেষ্টিভেলৰ গোল্ডেন গেটৱে বঁটা। অতি সন্মানীয় আৰু গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত বৃহস্পতিবাৰে নিশা এই বঁটা গ্ৰহণ কৰে বুলবুল কেন সিঙৰ পৰিচালক ৰীমা দাসৰ লগতে ছবিখনৰ লগত জড়িত শিল্পী কলাকুশলীসকলে। উল্লেখযোগ্য যে বিগত বৰ্ষত এই মামি মুম্বাই ফিল্ম ফেষ্টিভেলত ৰীমা দাসৰ ছবি ভিলেজ ৰকষ্টাৰ্ছে লাভ কৰিছিল তিনিটাকৈ সন্মানীয় বঁটা। ভিলেজ ৰকষ্টাৰ্ছৰ পিছত ৰীমা দাসৰ বুলবুল কেন সিঙে অনাগত সময়ত ভাৰতীয় ছবি জগতত খলকনিৰ সৃষ্টি কৰিব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে। ব্যুৰ ৰিপৰ্ট, প্ৰাগ নিউজ।